হেল্ল' ফ্ৰেণ্ডছ, আশা কৰোঁ আপোনাক সকলো ভালে আছে। আজি একদম ভেজ টেষ্টি ৰেচিপি এটা বনোৱা হৈছে। বিশেষকৈ ইয়াৰ পেহীয়ে কাটিও আছে, পিঁয়াজ দুটা লৈ লোৱা হৈছে। আচলতে এই ৰেচিপিটোত মেইন ইনগ্ৰিডিয়েণ্ট আপোনালোকে কিনো হয় সেইটো শেষলৈকে কিন্তু ভিডিঅ'টো চাই থাকিব দেই। পিঁয়াজ দুটা লৈ লোৱা হৈছে, আপোনালোকে কিউব চাইজত কাটিব পাৰে। বিশেষকৈ আপোনালোকে স্কুৱেৰ চাইজতো কাটিব পাৰে, নহ'লে একদম মিহি কাটিব পাৰে। আপোনালোকৰ ইচ্ছা, আপোনালোকে যেনেকৈ কাটিবলৈ ইচ্ছা কৰে। লগতে বিলাহী দুটাও লৈ লোৱা হৈছে, একদম ইকুৱেল আৰু লগতে এটা কেপচিকামো লৈ লোৱা হৈছে। এই গোটেইখিনি ধুই পেলাই এতিয়া বনোৱাও হৈছে। আজিনো কি ৰেচিপি বনাম বুলি ভাবিছোঁ আপোনালোকে চাগে গম পাইছেই সাধাৰণতে। আৰু ৰেচিপিটোৰ নাম কিন্তু কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব দেই। আজিনো কি বনোৱা হৈছে, ইয়াত বিশেষকৈ মেইন ইনগ্ৰিডিয়েণ্ট বুলি ক'বলৈ কাৰণে হৈছে পনীৰ। এতিয়া কেপচিকামো এনেকৈ কাটি লোৱা হৈছে। একদম অতি সহজতে বনাব পাৰি, বিশেষকৈ কুইক ৰেচিপি বুলিয়ে ক'ব পাৰি। গেষ্ট যদি আহে আপোনালোকৰ ঘৰলৈ, যদি ঘৰত আপোনালোকৰ পনীৰ থাকে, তেতিয়া আপোনালোকে এইটো ৰেচিপি অতি সোনকালে বনাব পাৰে। এতিয়া পেহীয়ে গোটেইখিনি এনেকৈ কাটি লৈছে। লগতে আপোনালোকে কেঁচা জলকীয়াও দিব পাৰে। আমি পকা জলকীয়া দিছোঁ যিহেতু কালাৰটো বহুত ভাল লাগে দেখিবলৈ কাৰণে। এতিয়া বিশেষকৈ কেৰাহীখন গৰম হওঁতে মেথি গুটি দুটামান দি দিয়া হৈছে। আপোনালোকে পাঁচফোৰণো দিব পাৰে। এতিয়া গোটেইখিনি একেলগে মিক্স কৰি লোৱা হ'ব। যিহেতু মছলা যিখিনি আছিলে আপোনালোকৰ ঘৰত এভেইলেবল আছে সেইখিনিয়ে দিলেই হ'ব। আমি কিন্তু অকণমান বেলেগ ষ্টাইলত বনাম বুলি ভাবিছোঁ। আন্দাজমতে হালধিও দি দিয়া হৈছে আৰু সেই অনুমতি এতিয়া নিমখো দি দিয়া হৈছে। মছলা বুলি ক'বলৈ কাৰণে দুটা মছলাহে ইউজ কৰিম। আপোনালোকে জিৰা গুড়িও দিব পাৰে, ঘৰত থকা জালুকৰ গুড়িও দিব পাৰে, চয়া চচো দিব পাৰে। আমি এয়া একো দিয়া নাই। এতিয়া বিশেষকৈ পনীৰ এনেকৈ কিউবছ হিচাপত এনেকৈ কাটি লৈছোঁ। আপোনালোকে বিশেষকৈ দীঘলকৈও এনেকৈ পাতলাকৈও কাটিব পাৰে। আগতীয়াকৈ ফ্ৰাইও কৰিব পাৰে পনীৰ। এইটো আপোনালোকৰ কথা, আপোনালোকে কেনেকৈ বনায়। বিশেষকৈ অতি চিম্পল সহজতে হ'ব পৰাকৈ আচলতে এনেকৈ বনোৱা হৈছে। আৰু এই ৰেচিপিটো আচলতে বনালেও ভাল লাগে আৰু বিশেষকৈ কালাৰফুলো হয় আৰু খায়ো ভাল লাগে। আপোনালোকে পিছে পনীৰ বুলি ক'লে কোনটো ৰেচিপি বনাই খাই ভাল পায় কমেণ্ট ছেকশ্যনত জনাবচোন দেই। এতিয়া বিশেষকৈ অকণমান সময়ৰ কাৰণে ঢাকি লোৱা হ'ব। সাধাৰণতে অতি কমটি সময়ৰ ভিতৰতে আচলতে সিজায়েই হয় এই চব্জিখিনি। লগতে এতিয়া পনীৰো দি দিয়া হৈছে। মছলা বুলি ক'বলৈ কাৰণে চাহী পনীৰ মছলা দিয়া হৈছে আৰু ধনিয়া পাউডাৰ দিয়া হৈছে। আপোনালোকে ফুল ৰেচিপিটো বিশেষকৈ ইউটিউব চেনেলতে পাব। এতিয়া গোটেইখিনি একেলগে মিক্স কৰি লোৱা হ'ব। যিহেতু বিলাহী দিয়াৰ কাৰণে অকণমান টেঙা হৈছিলে, সেইকাৰণে অকণমান মিঠা দৈও দিয়া হৈছে। আজিনো এই ৰেচিপিটোনো কেনেকুৱা লাগিছে কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব। প্লিজ ছাবস্ক্ৰাইব কৰি দিব বুলি আশা ৰাখিলোঁ আৰু ছাপোৰ্ট কৰি যাব দেই। একদম টেষ্টি খানা ৰেডি হৈ গৈছে দেই।